আসামোলজি চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি ভিডিওটোত মহাদেশৰ লগত জড়িত কিছুমান তথ্য উল্লেখ কৰা হ'ল। বৰ্তমান পৃথিৱীত 7খন মহাদেশ আছে আৰু সেই 7খন মহাদেশ হৈছে এছিয়া মহাদেশ, আফ্ৰিকা মহাদেশ, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, ইউৰোপ মহাদেশ, অষ্ট্ৰেলিয়া মহাদেশ আৰু এণ্টাৰ্কটিকা মহাদেশ। মাটিকালি অনুসৰি মহাদেশসমূহৰ ক্ৰম হ'ল ডাঙৰৰ পৰা সৰুলৈ এনেদৰে। 1 নম্বৰত আছে এছিয়া মহাদেশ, 2 নম্বৰত আফ্ৰিকা মহাদেশ, 3 নম্বৰত উত্তৰ আমেৰিকা মহাদেশ, 4 নম্বৰত দক্ষিণ আমেৰিকা মহাদেশ, 5 নম্বৰত আছে ইউৰোপ মহাদেশ, 6 নম্বৰত আছে এণ্টাৰ্কটিকা মহাদেশ আৰু 7 নম্বৰত আছে অষ্ট্ৰেলিয়া মহাদেশ। এছিয়া মহাদেশ, এছিয়া মহাদেশ বাকী মহাদেশ কেইখনতকৈ আটাইতকৈ ডাঙৰ আৰু বেছি জনবসতিপূৰ্ণ মহাদেশ। এছিয়া মহাদেশৰ মুঠ মাটিকালি হ'ল 44.58 মিলিয়ন বৰ্গ কিলোমিটাৰ। এছিয়া মহাদেশত সাৰ্বভৌমত্ব থকা মুঠ ৰাষ্ট্ৰৰ সংখ্যা হ'ল 48খন। ইয়াৰ মুঠ জনসংখ্যা হ'ল 471,06,749। এছিয়া মহাদেশত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যা থকা দেশখন হ'ল চীন আৰু দ্বিতীয় দেশখন হৈছে ভাৰত। এছিয়াত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ পৰ্বতটো হৈছে মাউণ্ট এভাৰেষ্ট। এছিয়া মহাদেশত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ হ্ৰদটো হৈছে কাস্পিয়ান হ্ৰদ, যাক কাস্পিয়ান চি বুলি কোৱা হয়। এছিয়া মহাদেশত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হোৱা ঠাইখন হ'ল মৌচিনৰাম, ভাৰতৰ মেঘালয়ত অৱস্থিত। এছিয়াত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ আৰু ডাঙৰ মালভূমি হ'ল তিব্বত মালভূমি। এছিয়াত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ উপদ্বীপ হ'ল আৰব উপদ্বীপ। এছিয়াত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ গভীৰ হ্ৰদটো হৈছে বৈকাল হ্ৰদ। এছিয়াত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ নদীৰ দ্বীপ হ'ল মাজুলী, ভাৰতৰ অসম ৰাজ্যত অৱস্থিত। আফ্ৰিকা মহাদেশ মুঠ মাটিকালি, আফ্ৰিকা মহাদেশৰ মুঠ মাটিকালি হৈছে 30.37 মিলিয়ন বৰ্গ কিলোমিটাৰ। ইয়াৰ মুঠ জনসংখ্যা হ'ল 139,65,51,86। সাৰ্বভৌমত্ব থকা মুঠ ৰাষ্ট্ৰ সংখ্যা হ'ল 54খন। আফ্ৰিকা মহাদেশ দ্বিতীয় বৃহৎ মহাদেশ হোৱাৰ উপৰিও জনসংখ্যাৰ দিশত দ্বিতীয় স্থান অধিকাৰ কৰি আছে। অন্ধকাৰ মহাদেশ বুলি কোনখন মহাদেশক কোৱা হয়? উত্তৰ আফ্ৰিকা মহাদেশক কোৱা হয়। বিষুৱ ৰেখা পাৰ হৈ যোৱা আফ্ৰিকাৰ হ্ৰদটোৰ নাম কি? উত্তৰ ভিক্টৰিয়া হ্ৰদ। আফ্ৰিকা মহাদেশত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখন কি? উত্তৰ নীল নদী। আফ্ৰিকা মহাদেশৰ উচ্চতম পৰ্বত কি? উত্তৰ কিলিমাঞ্জাৰো পৰ্বত। আফ্ৰিকা মহাদেশত থকা পৃথিৱীৰ ভিতৰত আটাইতকৈ গৰম মৰুভূমিখন হ'ল ছাহাৰা মৰুভূমি। আফ্ৰিকা মহাদেশৰ কোনখন নদীয়ে বিষুৱ ৰেখাক দুবাৰকৈ ছেদ কৰিছে? উত্তৰ কংগো নদী। আফ্ৰিকা মহাদেশৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যা থকা দেশখন হ'ল নাইজেৰিয়া। নাইজেৰিয়া জনসংখ্যা দিশৰ পৰা আটাইতকৈ বেছি জনসংখ্যা দেশ হিচাপে পৃথিৱীৰ ভিতৰত 7ম স্থান দখল কৰিছে। আফ্ৰিকা মহাদেশত অৱস্থিত পৃথিৱীৰ গভীৰতম নদী কি? উত্তৰ কংগো নদী। উত্তৰ আমেৰিকা মুঠ মাটিকালি হ'ল 24.71 মিলিয়ন বৰ্গ কিলোমিটাৰ। মুঠ জনসংখ্যা হ'ল 50,25,50,792। মুঠ সাৰ্বভৌমত্ব থকা ৰাষ্ট্ৰৰ সংখ্যা হ'ল 23খন। উত্তৰ আমেৰিকাৰ সৰ্বোচ্চ পৰ্বত হ'ল ডেনালী পৰ্বত। উত্তৰ আমেৰিকাৰ দীৰ্ঘতম নদী হ'ল মিচিচিপি নদী। উত্তৰ আমেৰিকাত অৱস্থিত পৃথিৱীৰ সৰ্ববৃহৎ দ্বীপ হ'ল গ্ৰীণলেণ্ড। উত্তৰ আমেৰিকাত অৱস্থিত পৃথিৱীৰ দ্বিতীয় সৰ্ববৃহৎ হ্ৰদটো হ'ল ছুপেৰিয়ৰ হ্ৰদ। দক্ষিণ আমেৰিকা মুঠ জনসংখ্যা হ'ল 43,69,62,006। মুঠ সাৰ্বভৌমত্ব থকা ৰাষ্ট্ৰৰ সংখ্যা হ'ল 12খন। দক্ষিণ আমেৰিকাৰ সৰ্বোচ্চ পৰ্বতটো হৈছে আকানকাগুৱা। দক্ষিণ আমেৰিকাত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল পৰ্বতমালাটো কি? উত্তৰ এণ্ডিছ পৰ্বতমালা। দক্ষিণ আমেৰিকাৰ আটাইতকৈ দীঘল আৰু পৃথিৱীৰ দ্বিতীয় দীৰ্ঘতম নদীখন হ'ল এমাজন নদী। দক্ষিণ আমেৰিকাৰ সৰ্ববৃহৎ আৰু পৃথিৱীৰ উচ্চতম হ্ৰদটো হ'ল টিটিকাকা হ্ৰদ। ইউৰোপ মহাদেশ, ইউৰোপ মহাদেশৰ মুঠ মাটিকালি হ'ল 10.18 মিলিয়ন বৰ্গ কিলোমিটাৰ। মুঠ জনসংখ্যা হ'ল 74,84,29,191। সাৰ্বভৌমত্ব থকা মুঠ দেশৰ সংখ্যা হ'ল 44খন। ইউৰোপ মহাদেশত অৱস্থিত পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ ভূখণ্ড থকা দেশখন হ'ল ৰাছিয়া। ইউৰোপৰ সৰ্বোচ্চ পৰ্বতটো হৈছে এলবাৰ্ছ পৰ্বত। ইউৰোপৰ আটাইতকৈ দীঘল নদীখন হ'ল ভলগা নদী।
পৃথিবীর আটাইতকৈ দীঘল রেলওয়ে লাইনটি হচ্ছে ট্রান্স সাইবেরিয়ান রেল লাইন এন্টার্কটিকা মহাদেশ মুঠ মাটিকালি হয়েছে 14.2 মিলিয়ন বর্গ কিলোমিটার এন্টার্কটিকা দক্ষিণ মেরুক সামৰি বিস্তৃত হয়ে আছে ইয়াত এখনো দেশ নাই গতি জনবসতিও নাই অবশ্যে ঋতু অনুসরি এক সীমিত সংখ্যক মানুষ তালে ভ্রমণ তথা গবেষণা করবলে যায় অস্ট্রেলিয়া মহাদেশ মুঠ মাটিকালি হয়েছে 85 লাখ বর্গ কিলোমিটার মুঠ জনসংখ্যা হল 3.9 কোটি জন আর সার্বভৌমত্ব থাকা মুঠ রাষ্ট্র সংখ্যা হল 3খন অস্ট্রেলিয়া এখন দ্বীপ রাষ্ট্রের লগতে এখন মহাদেশও হয় পৃথিবীর ভিতর আটাইতকৈ সরু মহাদেশ হল অস্ট্রেলিয়া পৃথিবীর আটাইতকৈ দীঘল প্রবাল হিল অস্ট্রেলিয়া মহাদেশত অবস্থিত যাক গ্রেট বেরিয়ার রিফ বলে কোয়া হয় ইয়ার দৈর্ঘ্য হয়েছে প্রায় 2300 কিলোমিটার ভিডিওটি চার ধন্যবাদ যদি ভিডিওটি ভাল লাগিলে লাইক করবলে চ্যানেলটি সাবস্ক্রাইব করে লোবলে অনুরোধ জানালো ধন্যবাদ।